Hi everyone, welcome to my channel. আজি ফাৰ্ষ্ট ভিডিঅ' হয় এইটো মোৰ চেনেলৰ মানে আজি মই শিকাম আপোনালোকক ইউটিউবৰ চেনেলৰ বেনাৰ কেনেকৈ বনায় কেলে মানে বহুত মানে ইউটিউব চেনেল খুলি লয় ব্লগো ধুনীয়াকৈ বনায় থাম্বনেইলো ধুনীয়াকৈ বনায় খালি কি হৈ যায় এটা চেনেলৰ মানে কিছুমান বেনাৰ থাকে যেনেকুৱা আপোনাৰ ডিছক্ৰিপশ্যন থাকে সেইবিলাক ঠিকছে বনাব নোৱাৰে বা বেনাৰ কিছুমানে বনাবই নাজানে সেইটো কাৰণে আজি মই আপোনালোকক শিকাম বেনাৰ কেনেকৈ বনায় আৰু ক'ৰ পৰা ডাউনলোড কৰিব লাগে কেনেকৈ ক'ত কি ফটো লগাব লাগে কি লিখিব লাগে বেনাৰত সেইটো মানে একদম সকলো জনাম চাই থাকিব লাষ্টলৈকে ভিডিঅ'টো এতিয়া আমি স্ক্ৰীনত যাওঁ স্ক্ৰীন ৰেকৰ্ডিং কৰি আছোঁ যিহেতু স্ক্ৰীনত যাওঁ আৰু আপোনালোকক শিকাই আছোঁ চাই থাকিব লাষ্টলৈকে ধুনীয়াকৈ ভিডিঅ'টো চ' আহি গ'লোঁ আমাৰ স্ক্ৰীন ৰেকৰ্ডিঙত আৰু স্ক্ৰীন ৰেকৰ্ডিঙত গৈ পেলাই এইটো ফটোত ছিলেক্ট কৰিম চবতকৈ আগত তাৰপৰা এইটো প্লাছ একাউণ্ট আছে ইয়াত দি দিওঁ আৰু এইটো আমাৰ থাম্বনেইল এটা লৈ লৈছোঁ এইটো মানে মই ডাউনলোড কৰিছোঁ ক'ৰ পৰা ডাউনলোড কৰিছোঁ মই এইটো প্লাছত কৈ আছোঁ আপোনালোকক ডাউনলোড কৰি লৈছিলোঁ এইটো হৈ গ'ল এতিয়া ৰেচিঅ' দিছোঁ ৰেচিঅ' একো কৰিব দৰকাৰ নাই ইয়াত ডাইৰেক্ট চবতকৈ আগত আমি ইয়াৰ পৰা এটা ফটো এড কৰিম যিহেতু আমাৰ লগৰ এটাই দিছে তাৰ চেনেলৰ কাৰণে তাৰ চেনেলত এইটো লগ' দিব লাগিব এইটো অকণমান ডাঙৰ কৰি লৈছোঁ ডাঙৰ কৰি এইটো মাস্ক বুলি ওলাইছে দেখিছেনে লাষ্টত এইটো মাস্ক ল'লোঁ আৰু এইটো ৰাউণ্ড শ্বেপ কৰি দিলোঁ আৰু এইটো অলপ এডজাষ্ট কৰি ল'ব লাগিব এইটো এনে কৰি এডজাষ্ট কৰি লওঁ এনেকুৱা কৰি পেলাই এডজাষ্ট কৰি ল'লোঁ এইটো প্ৰথম তাৰপিছত এইটো অলপ চাইজটো সৰু কৰি লওঁ অকণমান ইমান ডাঙৰত হ'ব নোৱাৰি এইটোত ইমানটো মানে চাইজত সৰু কৰি লৈছোঁ আৰু এনেকুৱা চাইডত লগাই লওঁ বাছ আৰু এতিয়া চেনেলৰ নামটো ইয়াত লিখিম এনেকুৱা টেক্সত গৈ পেলাই নামটো লিখিম তাৰ চেনেলৰ মানে তাৰ মিউজিক চেনেল হয় তাৰ চিৰাগ আগৰৱাল তো তাৰ চিৰাগ আগৰৱাল লিখোঁ চিৰাগ আগৰৱাল এনেকুৱা লিখি লৈছোঁ অলপ আপোনাৰ স্পেলিংবোৰ চেঞ্জ কৰিব পাৰি ইয়াত এনেকুৱা কৰি যি ষ্টাইলত দিম ক'লে আপোনালোকৰ ইচ্ছা তো মই এইটো ভাল লাগিছে অকণমান এইটো দি দিওঁ নাই এইটো দিওঁ এইটো ঠিক আছে অলপ বুজি পোৱা মানে অলপ ক্লিয়াৰ হৈ আছে এইটো অ'কে কৰিলোঁ এতিয়া চাইজটো এনেকুৱা কৰি সৰু কৰিব লাগিব এনেকুৱা কৰি ইয়াত সৰু কৰি দিলোঁ চাইজটো অকণমান এনেকুৱা মাজত আনি লওঁ বা সৰু কৰি দিলোঁ আৰু তাৰ যিহেতু মিউজিক চেনেল হৈ পিনে তলত মিউজিকো লিখিব লাগিব মিউজিক লিখি দিলোঁ আৰু এইটো কালাৰটো অলপ চেঞ্জ কৰি দিওঁ ডিফাৰেণ্ট কৰি দিওঁ নাই কালাৰ চেঞ্জ কৰোঁ আপোনাৰ য়েল্ল' লিখি দিওঁ এইটো য়েল্ল' কৰি দিছোঁ অকণমান সৰু কৰি পেলাই ইয়াৰ তলত দি দিওঁ এনেকুৱা কৰি কি ধুনীয়া লাগিছে হয়নে এইটো হৈ গ'ল আপোনাৰ একদম নৰ্মেল চিম্পল বেনাৰ এনেকুৱা বনাব লাগে আপোনালোকে চাব পাৰে একদম চিম্পল ৱে এইটো ইমান ঝেমেলা ল'ব দৰকাৰ নাই যে এনেকুৱা নহ'ব চাইজ কি কৰিম কি নাই বহুতে দিগদাৰ হয় সেইটো কাৰণে মই বুজাই দিছোঁ এইটো একদম নৰ্মেল এই জাষ্ট এই ফটোটো বিচাৰিব লাগে আৰু ক'ত পায় এইটো মই একদম জনাই আছোঁ লাষ্টত চাই থাকিব এটা এক্সপৰ্ট কৰি দিলোঁ এনেকুৱা সৰু মৰু এটা আহে এডটো চাইডলৈ হ'ল এনেকুৱা ক্ল'জ কৰি দিব আপোনাৰ বহুত ফটো ৰেডি হৈ গ'ল বেনাৰ এতিয়া জাষ্ট আপুনি লগাব লাগে বেনাৰটো ডাউনলোড কৰিবলৈ অকল জাষ্ট আপোনালোকে গুগলত আহিব লাগিব আৰু ইয়াত ইউটিউব চেনেল বেনাৰ বুলি চাৰ্চ কৰিব লাগিব মই আগতে চাৰ্চ কৰি থোৱা আছে তাৰপৰা এনেকুৱা অলপ স্ক্ৰল কৰি এইটো পিনট্ৰেষ্ট বুলি আছে এটা ইয়াত এনেকৈ ক্লিক কৰি দিয়ক আপোনাৰ দুনিয়াৰ বেনাৰ পাই যাব ইয়াত ধুনীয়া ধুনীয়া বেনাৰ পাই যাব ইউটিউবৰ কাৰণে এনেকুৱা স্ক্ৰল কৰক এনেকৈ স্ক্ৰল কৰি থাকক তলত ধুনীয়া ধুনীয়া বেনাৰ পাব ইয়াত এটা আছে এইটো এটা এনেকৈ অলপ তললৈ আহক বেনাৰ চাইজ ফটোত দি দিয়ক আকৌ আপোনালোকে এনেকুৱা বেনাৰ বিচাৰি লাগে ক'লে পাৰিব ইয়াৰ পৰা ডাউনলোড কৰিলে হৈ গ'ল বাছ এনেকুৱা কৰি ইয়াত আপোনাৰ চাওক ডাউনলোড ইমেজ আহি আছে জাষ্ট ডাউনলোড কৰিলে হ'ল আৰু এনেকুৱা ধুনীয়া ধুনীয়া বেনাৰ আছে আপোনাৰ যোনটো পচন্দ সেইটো বেনাৰটো ডাউনলোড কৰি ল'ব তাৰপৰা মই যেনেকুৱা ষ্টেপ কৈছোঁ সেনেকুৱা ফটো লগাই ল'ব নাম লিখি ল'ব বাছ ইমান ঝেমেলা টেনশ্যন নাই ধুনীয়াকৈ কৰি ল'ব তো আজিৰ কাৰণে সিমানে ভিডিঅ'টো যদি ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব আৰু লগ পাম এটা নতুন ভিডিঅ'ত বাই বাই